চৰকাৰ সদায় যিসকল ঠিকাদাৰ ঠিকাদাৰসকলৰ লগত তেখেতসকলে কি আন্তৰিকতা আছে আমি বুজি নাপাওঁ। মই নিজেও ভুক্তভোগী। কেইবাটাও ৰাস্তা এতিয়া আপুনি চাব যিবিলাক বাইলেনৰ পৰা মেইন ৰোড লিংক হয়, এই লিংকবিলাক যেতিয়া তেওঁলোকে মানে খনাৰ পিছত ফুটপাথ খনাৰ পিছত যিধৰণে গাঁতবিলাক ফিল আপ কৰি পেলাইছিল, কোনো ধৰণৰ গাঁত তেখেতসকলে ফিল আপ কৰা নাই। আৰু দেখিছোঁ যে বিভাগীয় মন্ত্ৰীয়ে হওক, বিভাগবিলাকৰ লগত ঠিকাদাৰৰ এক গোপন মিটিয়ালিয়ে হওক, তেখেতসকলৰ আন্তৰিকতা আমি বুজি নাপাওঁ। সেই আন্তৰিকতাৰ বাবে তেখেতসকল কোনো ধৰণৰ নাকি লগোৱাৰ ব্যৱস্থা কৰা নাই, আৰু তেখেতসকলৰ নাকি লগোৱাৰ ব্যৱস্থা কৰা নাই বাবে এই ধৰণৰ ঘটনাটোৰ পুনৰাবৃত্তি ঘটি মহানগৰীত ঘটি আছে। কাৰণ আমি দেখিছোঁ যে বিজেপিৰ তেখেতসকলে মিডিয়া লৈ কিছু চমক সৃষ্টি কৰিবলৈ যায় কিন্তু তাৰ পৰিৱৰ্তে কিন্তু যিবিলাক বাস্তৱসন্মত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, বাস্তৱসন্মত ব্যৱস্থা তেখেতসকলে গ্ৰহণ কৰা নাই।